আজি যিখন ভাওনা হ'বলগীয়া আছে ইয়াতে ভাওনাখনৰ নাম হৈছে শ্যামন্তকৰণ কণ কণ শিশুসকলে এই ভাওনাত অংশগ্ৰহণ কৰিছে আৰু সেয়েহে মই এই ভাওনাখন আপোনালোকক দেখুৱাব বিচাৰিছোঁ এতিয়া গ্ৰীণ ৰুমত আছোঁ আৰু গ্ৰীণ ৰুমৰ পৰিৱেশটো এবাৰ দেখুৱাইছোঁ আৰু কণ কণ ভাৱৰীয়াসকলক এবাৰ আপোনালোকৰ সৈতে চিনাকি কৰি দিব বিচাৰিছোঁ কৃষ্ণ নহয় জানো এয়া আমাৰ কৃষ্ণ নমস্কাৰ মোৰ নাম সুইটি দেৱী সুইটি দেৱী তুমি কি ভাও লৈছা মই লগৰীয়া লগৰীয়া কৃষ্ণ নমস্কাৰ মোৰ নাম শ্ৰী কুমকুম পৰাশৰ ডেকা কুমকুম পৰা লগৰীয়া লগৰীয়া কৃষ্ণ লগৰীয়া নমস্কাৰ মোৰ নাম শ্ৰী অভিজ্ঞান বৰা তুমি নমস্কাৰ মোৰ নাম শ্ৰী নীতিজ্ঞা বৰ্মন মই সখী আৰু ধাই চৰিত্ৰত অভিনয় কৰিছোঁ দুটা চৰিত্ৰ আছে ন সূৰ্য দেৱতা নমস্কাৰ মোৰ নাম শ্ৰী প্ৰিয়ংকা মহন্ত মই সূত্ৰ চৰিত্ৰত অভিনয় কৰিছোঁ বঢ়িয়া তুমি নমস্কাৰ মোৰ নাম শ্ৰী গীৱাঞ্জ্যোতি বৰদলৈ মই প্ৰসেনজিৎ তুমি কি চৰিত্ৰত অভিনয় কৰিছা মই ৰৈৱতৰ চৰিত্ৰত অভিনয় কৰিছোঁ আৰু তুমি মই সদায়তৰ চৰিত্ৰত অভিনয় কৰিছোঁ বঢ়িয়া তুমি কি হৈছা কৃষ্ণ লগৰীয়া তোমাৰ অৰিজিনেল নামটো কি কৈ দিয়া মোৰ নাম শ্ৰী যুগান্ত তামুলী চাওঁ তোমাৰ দাইখিনি পাপাৰ নিচিনা হৈছে ন দেউতাৰ নিচিনা হৈছে দাইখিনি হয়নে হ'ব এইখিনি হ'লে হ'বনে আৰু লাগিব আৰু নালাগে হৈ যাব এইখিনি হৈ যাব ন সন্তুষ্ট হৈছা হে হাঁহি দিয়া বাৰু দিয়া হাঁহি অঁ বঢ়িয়া আজি জাম্ববন্ত তুমি ন তোমাৰ মুখখন চাওঁ এবাৰ অৰিজিনেল মুখখন তোমাৰ নাম নেকি নমস্কাৰ মোৰ নাম শ্ৰী জনকৃষ্ণ ডেকা মই জাবন্ত চৰিত্ৰত অভিনয় কৰিছোঁ বঢ়িয়া মই বৰ্তমান উপস্থিত আছোঁ গ্ৰীণ ৰুমত আৰু গ্ৰীণ ৰুমত মই লগ পাইছোঁ এই ভাওনাখনৰ সন্মানীয় পৰিচালক মহোদয় অজয় ডেকাদেৱ বিশিষ্ট বোলছবি পৰিচালক তথা অভিনেতা অজয় ডেকাদেৱ আমাৰ মাজত আছে এই ভাওনাখন আপুনি পৰিকল্পনা কেতিয়াৰ পৰা কৰিছিলে এইটো আমি ভাদ মাহৰ পৰা কৰিছিলোঁ জুন মাহত কৰিছিলোঁ জুন জুলাইত আমি দুমাহ ৰিহাৰ্চেল কৰোঁ তাৰপিছত জুলাই শেষত আমি ভাল এয়া আমাৰ পঞ্চম বৰ্ষ সৰু সৰু শিশুসকলক লৈ পেলাই আমি কামটো আমি কৰি আহি আছোঁ হয় এইবাৰ সাঁচিপাতৰ পঞ্চম বৰ্ষত ভৰি দিছে এই সাঁচিপাত নাট্যগোষ্ঠীয়ে সাঁচিপাত নাট্যগোষ্ঠীয়ে প্ৰতি বছৰে এনেদৰে শিশুসকলক লৈ বা জ্যেষ্ঠসকলক লৈ সাংঘাতিক ধৰণে গোটেই মৰিগাঁৱত এটা নাট্য আন্দোলন গঢ়ি তুলিবলৈ সক্ষম হৈছে ভাওনাৰ জৰিয়তে শিশুসকলক তেওঁলোকৰ মানসিক উৎকৰ্ষ সাধনৰ বাবে প্ৰচেষ্টা সদায় অব্যাহত ৰাখিছে অজয় ডেকাদেৱে আজি তেখেতক এই স্থানত লগ পাই আপোনালোকৰ সৈতে চিনাকি কৰাই দিলোঁ তেওঁ বৃন্দাবনৰ ঘূৰি